কোন আছে রে তো রাসুলি কিটা গেট পর হেল্প কৰাৰ হেল্প কোন আছে তো কোন ফলে না না হেল্প কোন আছে এনে কোন রাসুলি খানা খাই মই কৈছো কিন্তু মই ভাল নাপাওঁ ঠিক আছে আপোনালোকে তাতে খুৱাব পাৰে তাতে অলপ সময় ছুটি দি খুৱাব পাৰে ইয়াতে তেনেকৈ খুৱাই নেকি মই কৈছো কিন্তু মই ভাল নাপাওঁ ঠিক আছে আপোনালোকে তাতে খুৱাব পাৰে তাতে অলপ সময় ছুটি দি খুৱাব পাৰে ইয়াতে তেনেকৈ খুৱাই নেকি ৰাসুলি কেনেকৈ নকৰিব আমাৰ ৰাসুলি আছে নহয় ঠিক আছে মই কথা পাতিম তেওঁৰ লগত অলপ পিছতে নকৰিব দেই মই কৈছো কিন্তু মই ভাল নাপাওঁ ঠিক আছে আপোনালোকে তাতে খুৱাব পাৰে তাতে অলপ সময় ছুটি দি খুৱাব পাৰে ইয়াতে তেনেকৈ খুৱাই নেকি ৰাসুলি কেনেকৈ নকৰিব আমাৰ ৰাসুলি আছে নহয় ঠিক আছে মই কথা পাতিম তেওঁৰ লগত অলপ পিছতে অসমত প্ৰায় 1000তকৈ বেছি অংগনবাদী কেন্দ্ৰ বনি আছে সেই অংগনবাদী কেন্দ্ৰখিনি কি পৰ্যায়ত আছে সেইটো আমাক চাবলৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে আৰু অমৃত সৰোবৰ বুলি আমাৰ এটা অভিলাষী প্ৰগ্ৰাম কাৰ্যসূচী আছে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৰিব খুজিছে তাত আমাৰ প্ৰত্যেকটো সমষ্টিত বা প্ৰত্যেক ডিষ্ট্ৰিক্টত কিমান কিমান আমি এতিয়া অমৃত সৰোবৰৰ কাৰণে জাগা উলিয়াই লৈছোঁ বাছনি কৰিছোঁ সেইখিনিও চাব লাগিব সেইখিনি চাবলৈকে চাই মই ইয়াৰ পৰা তেজপুৰলৈকে গতি কৰিম।